নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ আপোন নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকৰ বাৰু ষ্টেট বেংকত একাউণ্ট আছেনে নাই কমেণ্ট এটা কৰি জনাব। আজিকালি প্ৰত্যেক ঘৰ মানুহতে এটা নহয় এটা ষ্টেট বেংকৰ একাউণ্ট থাকেই থাকে। আমাৰ ঘৰতো আমাৰ দেউতাৰ আছে ষ্টেট বেংকত একাউণ্ট, বাকীবিলাকৰ বাৰু ষ্টেট বেংকত নাই, বাকীবিলাকৰ পাঞ্জাব নেশ্যনেল বেংক, কিছুমানৰ আছে গাঁৱলীয়া বেংক, এনেকুৱা ধৰণৰ আৰু বেলেগ বেলেগ বেংকত আছে, কিন্তু ষ্টেট বেংকৰ একাউণ্ট এটা আছেই। তো আপোনালোকৰ ঘৰতো চাগে নিশ্চয় ষ্টেট বেংকৰ একাউণ্ট এটা হ'লেও আছে, আৰু আমাৰ অসমৰ মেক্সিমাম মানুহৰ ঘৰতেই ষ্টেট বেংকৰ এটা একাউণ্ট থাকেই। যদি ঘৰখনত তিনিটা একাউণ্ট হয় তাৰে ভিতৰত এটা নহয় এটা ষ্টেট বেংকৰ একাউণ্ট থাকে, কিয়নো ষ্টেট বেংকটো হৈছে বহু দিনীয়া বেংক বা বহু পুৰণি বেংক, যিটো বেংকৰ জৰিয়তে আগতে বিভিন্ন ধৰণৰ কাম কাজ কৰিব পাৰি আৰু এই বেংকটোৰ সুবিধাবিলাক আটাইতকৈ বেছি। তো প্ৰথমে ষ্টেট বেংকে কি কৰিছিলে, আপোনাৰ চি এছ পি লঞ্চ কৰিছিলে, তাৰপাছত বাকীবিলাক বেংকে চি এছ পি এতিয়া লাহে লাহে লঞ্চ কৰিছে। তো সেইকাৰণে প্ৰায়বিলাক মানুহে ষ্টেট বেংকত একাউণ্ট খুলিলে, চি এছ পি খুলি দিয়াৰ কাৰণে ষ্টেট বেংকে চি এছ পিত গৈ গৈ চবেই একাউণ্টবিলাক সহজতে খুলিব পাৰে। তো আপোনালোকৰ ঘৰতো চাগে নিশ্চয় ষ্টেট বেংকৰ একাউণ্ট এটা আছে। তো আপোনালোকৰো যদি ষ্টেট বেংকত একাউণ্ট আছে তেন্তে আপোনালোকৰ কাৰণে এটা ভাল খবৰ ঘোষণা কৰিছে ষ্টেট বেংকৰ তৰফৰ পৰা। আপোনালোকৰ য'তে একাউণ্ট নাথাকক কিয়, সেয়া মেইন ব্ৰাঞ্চতেই হওক বা মিনি ব্ৰাঞ্চতেই হওক, য'তেই আপোনালোকৰ একাউণ্ট নাথাকক কিয়, আপোনালোকৰ কাৰণে এটা ভাল খবৰ আছে। তো সেই ভাল খবৰটোনো কি, মই আজি আপোনালোকক ইয়াৰ ওপৰতেই জনাম। তো মই শ্ৰী পাঞ্জী গগৈ, আপোনালোকে চাই আছে আপোন নিউজ, আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। আজিৰ ভিডিঅ'টোলৈ আগবঢ়াৰ আগতেই প্লিজ লাইক এটা কৰিব আৰু লগতে চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰক। আপোনালোকে এই চেনেলত অন্য চেনেলৰ দৰে নিউজ দেখিবলৈ নাপায়, ইয়াত অকণমান কিবা শিকিব লগা নিউজহে পাব। কাৰ বোৱাৰী কাৰ লগত পলাই গ'ল, কাৰ মাইকীয়ে কাক চুমা খালে, এনেকুৱা ধৰণৰ আপোনালোকে নিউজবিলাক এইটো চেনেলত নাপায়। যিবোৰ নিউজৰ পৰা কিবা নহয় কিবা এটা জানিব পৰা যায়, কিবা নহয় কিবা এটা শিকিব পৰা যায়, তেনেকুৱা ধৰণৰ নিউজহে এই চেনেলটোত প্ৰকাশ কৰা হয়। তো বন্ধু বান্ধৱীসকল, ষ্টেট বেংকত যিহেতু আপোনালোকৰ একাউণ্ট আছেই বা আপোনাৰ নাথাকিলেও আপোনাৰ ঘৰৰ যদি কাৰোবাৰ আছে, তো তেন্তে আপোনালোকে হয়তো জানে যে ষ্টেট বেংকৰ যিমানবিলাক নেকি ফেচিলিটি আছে বাকীবিলাক বেংকৰ তুলনাত আটাইতকৈ বেছি ফেচিলিটি দিয়ে ষ্টেট বেংকে। ষ্টেট বেংকৰ ফেচিলিটি বহুতেই বেছি, কিন্তু ষ্টেট বেংকৰ যিসকল নেকি কৰ্মচাৰী আছে তেওঁলোকৰ অকণমান যি নেকি শিষ্টাচাৰ থাকে বৰ এটা ঠিক নহয়। তেওঁলোকে মানুহক বৰ ভালকৈ ব্যৱহাৰ কৰিবলৈ নাজানে, যেন তেওঁলোকৰ ওচৰত পইচা উলিয়াবলৈ নগৈ কিডনীহে উলিয়াবলৈ গৈছোঁ তেওঁলোকৰ, তো তেনেকুৱা ধৰণৰ তেওঁলোকে ব্যৱহাৰ কৰে। সেইটো বাৰু পাছৰ কথা, কিন্তু ষ্টেট বেংকৰ যি নেকি ফেচিলিটি সেইটো বহু গুণেই বেছি, বহু গুণেই সাংঘাতিক ৰকমে ষ্টেট বেংকৰ ফেচিলিটিসমূহ ভাল। ষ্টেট বেংকৰ ফেচিলিটি ইমানেই বেছি যে আপোনালোকে ষ্টেট বেংকত গৈ পইচা ডিপ'জিট কৰিবৰ কাৰণে আপোনালোকে হাতেৰে লিখিব নালাগে, তেওঁলোকৰ ফালৰ পৰা এটা গ্ৰীণ কাৰ্ড আপোনালোকক প্ৰদান কৰা হয়, যিটো গ্ৰীণ কাৰ্ড আপোনালোকে চুৱাইপ কৰি আপোনালোকে পইচা জমা কৰিব পাৰে। মানে আপোনালোকে হাতেৰে লিখাৰো প্ৰয়োজন নাই, আপোনালোকে চুৱাইপ কৰিয়ে পইচা জমা দিব পাৰে। সেইটোতো সেইটোৱে, আপোনালোকে পইচা উঠাবৰ কাৰণেও আপোনালোকে কাগজত লিখিব নালাগে, এটিএম কাৰ্ড লৈ গ'ল, আপোনালোকে চুৱাইপ কৰিলে কিমান টকা লাগে সেইটো এণ্টাৰ কৰিলে আৰু বেংকত দি দিলে পইচা লৈ আহিব পাৰে। তাৰোপৰি আপোনালোকৰ পাছবুক যদি আপডেট কৰিব লাগে থাকে, তো বেলেগ বেংকত কি কৰিব লাগে, অফিচাৰবিলাকক গৈ পাছবুকখন দিব লাগে। গাঁৱলীয়া বেংক আৰু এলাহাবাদ বেংকৰ কথাটো নকওঁৱেই আৰু, সিহঁতৰ কৰ্মচাৰীবিলাক যেন একেবাৰে মিনিষ্টাৰহে, এনেকুৱা ধৰণৰ ব্যৱহাৰ কৰে। বাকী বেংকবিলাকে বাৰু অকণমান হ'লেও অকণমান ৰেচপেক্ট কৰেই কৰে। তো বেলেগবিলাক বেংকত কি কৰিব লাগে, পাছবুকখন লৈ দিবগৈ লাগে, তেওঁলোকে চাই আপডেট কৰি দিয়ে। কিন্তু বন্ধু বান্ধৱীসকল, ষ্টেট বেংকত সেইটোও নালাগে। ষ্টেট বেংকত আপোনালোকে নিজে যাব, এটিএমৰ ভিতৰত লাগি থাকিব এটা মেচিন য'ত আপোনালোকে আপোনালোকৰ পাছবুকখন ভৰাই দিলে আপোনালোকৰ সকলোবিলাক আপডেট হৈ থাকে। এতিয়া সকলো দিশত যিহেতু ষ্টেট বেংকে অকণমান ডিজিটেলাইজ যিহেতু কৰিছেই, সকলোফালে যিহেতু ষ্টেট বেংক আগবঢ়ায় এক নম্বৰে, তো পইচা উলিওৱাৰ ক্ষেত্ৰতনো কিয় পিছ পৰি থাকে? ষ্টেট বেংকে কৈছে যে আমাৰ এটিএমত যদি আপোনালোকে আহে তেন্তে আপোনালোকে যদি য়োনো এপ্লিকেশ্যন ব্যৱহাৰ কৰে তেন্তে আপোনালোকে এটিএম কাৰ্ডখন ননাকৈ পইচা উইথড্ৰ কৰিব পাৰিব। আৰু এই ছিষ্টেমটো বৰ্তমান সময়ত প্ৰায়বিলাক বেংকেই উলিয়াইছে আৰু প্ৰায়বিলাক বেংকৰ এটিএমতেই আপোনালোকে সেই ছিষ্টেমটো দেখা পাব। কিন্তু ষ্টেট বেংকে এতিয়া কি কৈছে কি, এতিয়া ষ্টেট বেংকে কৈছে যে এতিয়াৰে পৰা বোলে এতিয়াৰে পৰা কেৱল অকল ষ্টেট বেংকতেই আপোনালোকে এটিএম কাৰ্ড নোহোৱাকৈ পইচা উলিওৱাৰ ব্যৱস্থাটো নাপাব, সকলোবিলাক আপোনালোকে এটিএমতে ষ্টেট বেংকৰ একাউণ্ট ব্যৱহাৰ কৰি পইচা উলিয়াব পাৰিব বুলি জনাইছে। আৰু এই যিটো নেকি নতুন ফেচিলিটি দিছে, সেই ফেচিলিটিটো কেৱল ষ্টেট বেংকতহে আছে, তাৰ বাহিৰে অন্য কোনো বেংকত নাই। আপোনালোকে যদি পাঞ্জাব নেশ্যনেলৰ এটিএমত গৈ আপোনালোকে পি এন বি ওৱানৰ জৰিয়তে পইচা উলিয়াব বিচাৰে তেন্তে আপোনালোকে পাঞ্জাব নেশ্যনেলৰ যি নেকি এটিএম থাকে তাতহে পাৰিব, ষ্টেট বেংকৰ এটিএমত গৈ পইচা উলিয়াব নোৱাৰে।
আপোনালোকে এটিএম কার্ড নিনিয়া কয় কিন্তু স্টেট ব্যাংকে কৈছে যে আপোনালোকে আমার নিজর এটিএমতো পারিবই এটিএম কার্ড ননাকে পয়সা উলিয়াবলে তার বিপরীতেও আপোনালোকে পাঞ্জাব ন্যাশনাল ব্যাংক গাঁওলিয়া ব্যাংক এইচডিএফসি ব্যাংক আইসিআইসিআই ব্যাংক কানাড়া ব্যাংক ইন্ডিয়ান ব্যাংক যতেই নহওক কিয় তাতেই আপোনালোকে পয়সা উলিয়াব পারিব এটিএম কার্ড নিনিয়া কয় কারণ কেতিয়া কেনেকুৱা কি সময়ত মানুহক পয়সার প্রয়োজন হয়ে যায় কোনো কব নোৱাৰে গতিকে সেই সময় যদি এটিএম কার্ডখন আপোনার হাতত না থাকে কিন্তু স্টেট ব্যাংকর যদি আপোনার একাউন্ট থাকে আপোনালোকে যতে ততে পয়সা উলিয়াব পারিব বলে কৈছে তো এই টেকনোলজিটো কেনেকৈ সম্ভব হব স্টেট ব্যাংকর তরফৰ পৰা জনাইছে যে স্টেট ব্যাংকে বর্তমান সময়ত ICCW নামৰ এটা নতুনকৈ টেকনোলজি ডেভেলপ কৰিছে যিটো টেকনোলজির সহায়ত আপোনালোকে এতিয়াৰে পৰা এটিএম বিলাকত এটা কিউআর কোড দেখিবলৈ পাব আৰু সেই কিউআর কোডটো আপোনালোকৰ ইয়োনো এপ্লিকেশনৰ জৰিয়তে স্কেন কৰাৰ লগে লগে আপোনালোকে পয়সা উইথড্র কৰিব পাৰিব আপোনালোকে আপোনালোকক মানে স্টেট ব্যাংকে ইমানেই ফেসিলিটি দিছে আপোনালোকে এটিএমটো চুব নালাগে হাতেৰে আপোনালোকে কেৱল সেই কিউআর কোডটো স্কেন কৰক আৰু লগে লগে পয়সা উইথড্র কৰক এটিএমটো চুব নালাগে এটিএম টাচ নকৰাকৈ আপোনালোকে পয়সা উইথড্র কৰিব পাৰিব এটিএমৰ পৰা পয়সা উলাব এটিএমটো টাচ কৰিবই নালাগে কেৱল পয়সাকেইটা টাচ কৰি পয়সাটো পকেটত ভৰাই থওক আৰু এই ফেচিলিটি দিছে কেৱল ষ্টেট বেংকতহে বাকীবিলাক বেংকত এই ফেচিলিটিটো দিয়া নাই তো ষ্টেট বেংকৰ যদি কৰ্মচাৰীসকলৰ অকণমান তেওঁলোকৰ ব্যৱহাৰটো ভাল হৈ গ'লহেঁতেন নহয় তো সবফালে টপ ওৱানত থাকিলহেঁতেন ষ্টেট বেংক কিন্তু ষ্টেট বেংকৰ কৰ্মচাৰীসকলৰ ব্যৱহাৰ বৰ এটা ঠিক নহয় কিন্তু তাৰ পৰিৱৰ্তে পাঞ্জাব নেশ্যনেল বেংকৰ আপোনালোকে যদি কৰ্মচাৰীসকলৰ ব্যৱহাৰটো চাই বহুগুণে ভাল আৰু ইফালে যদি আপোনালোকে চাই গাঁৱলীয়া বেংক আৰু এলাহাবাদ বেংক এই দুটা বেংকৰটো খাত্তাৰ নাক বেয়া তেওঁলোকৰ কৰ্মচাৰীসকলৰ ব্যৱহাৰসমূহ তো বন্ধু বান্ধৱীসকল যি কি নহওক সেইবোৰ বাৰু পাছৰ কথা তো ইমানটোৱে আছিলে আপোনালোকক জনাবলগীয়া সৰু এটা ভাল খবৰ ষ্টেট বেংকে ঘোষণা কৰা জানি কেনেকুৱা লাগিলে কমেণ্ট এটা কৰি জনাব যদি ভাল লাগিলে লাইক কৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশা দিলোঁ ভিডিঅ' মাগিছোঁ ধন্যবাদ জয় অসম